Good evening, Kumrik Sudung. Amar Azir Hondihar special Assam Pat Akhom Patar Jura Life for La. আৰু লাইফ সময় আমি লাইফ আমি বহুত বেছি নকৰো অকল 20 মিনিট কৰিম শর্ট লাইফ যত নেকি আপোনালোকে নিজৰ মন পছন্দৰ কাপোৰ বাছি লব পাৰিব যদি কিবা কালৰ কম্বিনেচন অপচন আপোনালোকৰ ভাল লাগি আছিল সাবলে মন গৈ আছিল আপোনালোকে ইয়াতে চাব পাৰিব আৰু যি হকলে আমাক ইতে লাইফত জয়েন কৰিব পৰা আপোনালোকে আমাৰ ফেসবুক পেজত গৈ আকৌ চাব পাৰিব আৰু যি হকল ইউটিউবত চাই ইউটিউবত আমি সদায় ডাইৰেক্টলি লগ নাপাও তথাপি আমি আমাৰ কাংকান পৰিয়ালৰ তৰফৰ পৰা আপোনালোকক সকলোকে বহুত বহুত ধন্যবাদ জনাও প্রথমে আজিটো গোটেইখিনি পাতরে হব বেছি না দেখাও 20 জন দেখাম 20 মিনিটত হেক করার কথা চিন্তা করছো আর আপনার আমার পাতর লাইফর এই বিশেষ পাতর লাইফ যদি চাই ভাল পায় আপনার শেয়ার করবল না পাহরিব তয়া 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 আর মহে ভাল পাতর কাপড় দেখাবলে কেজনী ভাল নয় গুড ইভিনিং বাইদেউ গুড ইভিনিং ইয়াতে বহিবি নি ইয়াতে বহ ইফালে চুকতে রব মোক সহায় করবল কারণে আহি আছে পাপড়ি আমি দুটা এনেকে চুকতে কৰিছোঁ ইফালে অকণমান মানুহ ভিৰ হৈ আছে এটা দুটাকৈ আহি আছে আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ যোৰা ৰাণী পিংকত খুব ধুনীয়া যোৰা ৰাণী পিংকত ইয়াতে আপোনাৰ কপাৰ গুণা আৰু নহয় হেৰি গুণা বেগুনীয়া গুণাই আছে খুব ধুনীয়াকৈ চিম্পুলত ইয়াৰ দাম হ'ব আপোনাৰ 12,000 আৰু এইযোৰ কাপোৰ খুব ধুনীয়া ইয়াত লগতে এনেকৈ লেবৰেটৰী টেষ্টেড ৰিজাল থাকিব 12,200 এইযোৰা খুব ধুনীয়া লগতে ধুনীয়াকৈ ৰেডি টু ৱেৰ কৰি দিয়া হ'ব গুড ইভিনিং বাইদ লটছ অফ লাভ ফৰ ইউ ফ্ৰম তিনিচুকীয়া টাউন থেংক ইউ বহুত বহুত ধন্যবাদ আৰু ইয়াৰ দাম হৈছে আপোনাৰ 12,200 কিন্তু 200 আপোনালোকে দিব নালাগে 12,000 পে' কৰিব লাগিব এইযোৰ কাপোৰ ল'বলৈ আৰু কাপোৰযোৰ খুব ধুনীয়া ব্লাউজ পিচ প্ৰতিটো দেখাই দিওঁ ৰ'ব এইটো হৈছে ব্লাউজ পিচটো অলপ ডাঙৰকৈ আছে এইটো হৈছে 1-2-3 ব্লাউজ পিচ ইয়াৰ দাম হৈছে আপোনাৰ 12,000 ৰাণী পিংকৰ এইযোৰা ধুনীয়া যোৰা 12,000 আপোনালোকে এইযোৰা ল'ব পাৰিব বিহু নাচিবলৈ পৰা ৰঙা ফুলৰ পিয়ৰ টচৰ মেখেলা কাইলৈ পাব বাইদেউ আজি নাই আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ এইযোৰো ধুনীয়া যোৰা ইয়াৰ দাম হ'ব আপোনাৰ ইয়াৰ দাম হৈছে আপোনাৰ 11,200 এই ব্লেকত চিলভাৰ যোৰা 11,200 খুব ধুনীয়া এইযোৰ 11,200 কিন্তু 200 দিব নালাগে 11,000 ৰেডি টু ৱেৰ ল'ব পাৰিব যিসকলে ভাবি আছিলে এই বিহুত পাটৰ কাপোৰ এযোৰ ল'ম বুলি আপোনালোকে আমাক যোগাযোগ কৰিব পাৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 আৰু ইয়াৰ পটি এখন আছে পটি আৰু ব্লাউজ পিচ ইয়াতে আছে খুব ধুনীয়া এইযোৰা ব্লেকত চিলভাৰ আজি বিহু বজাৰ ভিৰ হৈছে ন অলপ ভিৰ হৈছে বাইদেউ বেছি নহয় বাৰু আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ পিচ কালাৰৰ যিসকলে পিচ কালাৰৰ কথা চিন্তা কৰি আছিলে ল'ব পাৰিব ভাল লাগিছে আপোনাৰ কাপোৰবোৰ থেংক ইউ ইয়াৰ দাম হ'ব আপোনাৰ 11,200 11,200 পিচ কালাৰৰ এই ধুনীয়াযোৰ আপোনালোকে 11,200 ল'ব পাৰিব এইখন হৈছে মেখেলা আৰু আপোনাৰ ইয়াতো এনেকৈ লেবৰেটৰী টেষ্টেড থাকিব সেইকাৰণে নিশ্চিন্ত মনেৰে আপোনালোকে ল'ব পাৰে এইখন হৈছে ব্লাউজ পিচ 11,200 সেইটো চাওক ব্লাউজ পিচত 1-5 আখৰি কৰি দিয়া হৈছে 11,200 লগতে ৰেডি টু ৱেৰ পাব আমাৰ কাংকানৰ ঘৰত মিক্স পাট নাই অনিতা শইকীয়া মেম গুড ইভিনিং টু কাংকান ধেমাজি গুড ইভিনিং মেম আৰু ওলাই আছে এইযোৰো ধুনীয়া এইযোৰ চব আজি নতুন আপোনালোকৰ বাবে দেখুৱাইছোঁ আৰু বেছি নহয় আমি 20 মিনিটৰ কাৰণেহে লাইভ আহিছোঁ আৰু এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ পাটৰে এইযোৰ আপোনালোকে ছেকেণ্ড ছেটকৈ ব্যৱহাৰ কৰিব পাৰিব নহ'লেও কাৰোবাৰ ঘৰত যদি বিয়া অকেজন কিবা পাৰ্টি আছে আপোনালোকে ল'ব পাৰিব এইযোৰ কিন্তু তামা গুণাৰে কৰা হৈছে ইয়াৰ দাম হ'ব আপোনাৰ 17,900 ইয়াৰ দাম হৈছে 17,900 এইখন হৈছে মেখেলা 17,900 ব্লু কাপোৰ দেখাব মই চাম বাৰু এইটো হৈছে ব্লাউজ পিচ 17,900 আৰু লাইফ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব এইবোৰতো আপোনাৰ সকলোখিনিতে লেবৰেটৰী টেষ্টেড থাকিব আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ এইযোৰ কি ক'ম লাইট পেৰট গ্ৰীণ কালাৰত ইয়াৰ দাম হৈছে আপোনাৰ ইয়াতে কপাৰ গুণা দি কাম কৰা হৈছে আৰু মিনা কৰা হৈছে পিংক সূতাৰে ইয়াৰ দাম হৈছে আপোনাৰ 10,200 ৰেডি টু ৱেৰ থাকিব 10,200 ৰেডি টু ৱেৰ থাকিব
পছন্দ হলে স্ক্রিনশট লৈ রাখো। তুমি চাদরটা অকমান টান দিব লাগবে, তেতিয়াহে ব্লাউজটো ওলাব। 10,200 টকা ইফালে হৈছে ব্লাউজ পিস প্রতি, এইটো হৈছে ব্লাউজ পিস চাওক 10,200 টকা, 1, 2, 3, 4, 4টাকৈ কাকৰি আছে 10,200 টকা। আর লাইভ চাই ভাল পালে প্লিজ শেয়ার করবলেও না পাহরিব। প্রত্যেকজোর কাপড়ে অতি সুন্দর, থ্যাংক ইউ বাইদেউ, বহুত বহুত ধন্যবাদ। মই এজোর কাপড় পেমেন্ট করেছো, রেডি হলে নাই জানাবো জানাবো বাইদেউ। মই 22 মার্চত পে করা কাপড়জোর এজোর এতিয়ালৈকে পোৱা নাই, দুলিয়াজানত অকনমান খৰ করে দিব নেকি বাইদেউ? শিওর বাইদেউ, প্লিজ আপনি হোয়াটসঅ্যাপত আহক না এটা। আর এইজোর হয়েছে কফি কালারের সিলভার গুণা, আর ইয়ার মীনা যে কালার দেখিছে এই হয়েছে কফিতে করা হয়েছে, খুব ধুনিয়া। কিন্তু এইজোর আপনাদের মিস নকরব। ইয়ার দাম হয়েছে আপনার 11,300 টাকা। ওই মুগা কাপড়জোর নিলি নে না? ওই অনিতা, মুগা কাপড়জোর পঠিয়ালি নে না দুইটা তো? ইয়ার দাম হয়েছে আপনার 11,500 টাকা, রেডি টু ওয়ে থাকবে। আর এইজোর কিন্তু সিঙ্গল পিসে আছে, কফিত খুব ধুনিয়া, ব্লাউজ পিস প্রতি ইয়াতে আছে, আর ভাল পাবো এইজোর কাপড়, ধুনিয়া লাগিছে। 11,200 টাকা, ইমান ধুনিয়া কাপড়। থ্যাংক ইউ, গুড ইভিনিং কাঙ্কান ফ্যামিলি, গুড ইভিনিং। আর লাইভ চাই ভাল পালে শেয়ার করবো, কমাই দিত 69 কলা তো। আর এইজোর হয়েছে পিওর পাটর, হোয়াইটত একদম পাতলা বেবি পিঙ্ক, আর খুব ধুনিয়া এইজোড়া। আগর ডিজাইনবুরে আকো ঘুরি ঘুরি ভাল লগা হয় পড়েগে আমার, কিয় জানো? এইবর হয়েছে একেবারে আগর পুরোনা ডিজাইন, মাজতে খুব পিন্ধা হয়, আকো এতিয়া নতুনক আকো হে আগর পুরোনা ডিজাইন আকো এতিয়া বনুয়া হয়। কি ইয়ার দাম হয়েছে আপনার 12,200 টাকা, 12,200 টাকা। হোয়াটসঅ্যাপ রিপ্লাই নিদিয়ে কিয় বারো, বাদ চাই আছো। পল্লবী বড়ুয়া বাইদেউ রিপ্লাই দি আছে ন? অনিতা রিপ্লাই করে আছে, রব এটা পেকেট করে আছে, গুহাটির পার্সেলবুর যাব যে দেওয়ার হলো। এখন হচ্ছে ব্লাউজ পিস 12,200 টাকা, খুব ধুনিয়া এজোড়া 12,200 টাকাত আপনাদের লোক পাব। পল্লবী বাইদেউ যদি মেসেজ দিয়ে না ফটককে হোয়াটসঅ্যাপ কল এটা করে দিয়কসুন বারো। এইজোর হয়েছে পিছত অরেঞ্জ বলে কব লাগবে, ইয়াতে তামা গুণা আর সিলভার গুণা দিয়ে করা হয়েছে। ইয়ার দাম হব আপনার 10,200 টাকা। এইজোরও কিন্তু ধুনিয়া কালার, ফুলবর হয়তো আপনাদের দেখা না পাইছো সাগে, 10,200 টাকা, রেডি টু ওয়ে থাকিব। লাস্ট সানডে ডাইটসজোর কাপড় দোকানলে গে ললো, বড় ধুনিয়া লাগছে, থ্যাংক ইউ বাইদেউ। আর এখন হচ্ছে মেখেলা, এইজোর খুব ধুনিয়া, 10,200 টাকা। আর প্রতি ব্লাউজ পিস চাওক 10,200 টাকা, পিচ কালারের। আর ব্লাউজ পিস তো অল্প হেভি কই আছে, 10,200 টাকা ব্লাউজ পিস হয়েছে আপনার, 1, 2, 3, 4, 5 একদম হেভি কই আছে, 10,200 টাকা, রেডি টু ওয়ে থাকিব। গুড ইভিনিং বা বা কাপড়বর বড় ধুনিয়া, থ্যাংক ইউ। আর এটার আমার লাইফটা একদম শর্ট লাইফ, 20 মিনিটতে হেক করবলে চেষ্টা করিম, কিন্তু হবনে নহব কব পড়া নাই। অনলি পিওর পাটর বিহুর কারণে স্পেশাল, যখন বিহুত পাটর কাপড় এজোর পিন্ধিম বলে ভাবি আসলে। আর এইজোর হয়েছে পিওর পাটর, ইয়াতে কিন্তু খুব ধুনিয়া এই গোটেখিনি তামা গুণাই হয়, ব্লু পিঙ্কে দি মিনা করা হয়েছে। ইয়ার দাম হয়েছে আপনার 10,500 টাকা, রেডি টু ওয়ে থাকিব, 10,500 টাকা, রেডি টু ওয়ে থাকিব। পছন্দ হলে স্ক্রিনশট লৈ রাখক, এইজোর ধুনিয়া কাপড়, অল্প স্ক্রিনশটও লৈ রাখক। হব, আহি গেলো ধুনিয়া কাপড় চাবলে, থ্যাংক ইউ। গুড ইভিনিং সকলকে, গুড ইভিনিং বাইদেউ। মিচিং টঙানি আছে নাকি? মিচিং টঙানি নাই নয়। আর এইজোর হচ্ছে পিওর পাটর জোড়া, খুব ধুনিয়া কফিট গোল্ডেন, আর এইজোড়া কিন্তু বহুত ভাল লাগিছে। মানে এনেকুৱা জোড়া এটা পিন্ধিবলৈ ইচ্ছা থাকে বাৰু মোৰো কেতিয়াবা, কিন্তু কেতিয়াও নহয়গে থাকা পিন্ধা। আর এইজোর চাওক খুব ধুনিয়া টেস্টেড করাই আছে, খুব ধুনিয়া এইজোড়া। ইয়ার দাম হব আপনার 12,200 টাকা, খুব ধুনিয়া এইজোড়া আপনাদের 12,200 টাকাত লব পাৰিব, 12,200 টাকা। যদি পছন্দ করেছে স্ক্রিনশট লয় আমার হোয়াটসঅ্যাপ নম্বরে যোগাযোগ করবলে না পাহৰিব। গুড ইভিনিং, আর লাইভ চাই ভাল পালে প্লিজ শেয়ার করবলে না পাহৰিব। লেমন ইয়েলো কপার কালার সিল্কর মেখেলা দেখাবছন, আমি কলকাতার পৰা বারবার বুক করে পাই না, ঠিকই আছে বাইদেউ। আর এইজোর হচ্ছে আপনার রয়্যাল ব্লু, ডার্ক রয়্যাল ব্লু, খুব ধুনিয়া ব্ল্যাক হট ব্লু, ডার্ক ব্লু মার করা হয়েছে, খুব ধুনিয়া এইজোর কাপড়। ইয়ার দাম হয়েছে আপনার 10,500 টাকা, রেডি টু ওয়ে থাকিব, 10,500 টাকা, রেডি টু ওয়ে থাকিব। আর প্রতিবর অকনি অকনি হলেও মরম লগা 10,500 টাকা। আর এইবারও পাটর কাপড় আজি যু দেখাম অকমান দামে হব, কিয় আমি এই দাম হয়ে আছে যে সূতাটো 8,900 টাকার যে সূতা এটা হয়ে গেছে কি, এই দামতে কিনা সূতা হয় এইবর, খুব ধুনিয়া লাগিছে কাপড়বিল, থ্যাংক ইউ, বহুত বহুত ধন্যবাদ।
ধুনিয়াকে ফিটিং ফিটিংকে জাপিবি, আকৌ প্লাষ্টিকত ভৰাবি আৰু ভৰাই দিবি দেই। আৰু এইযোৰ হৈছে লাইট ব্লু, খুব ধুনীয়া এইযোৰ কালাৰ, ভাল লাগিব। চিম্পলকৈ গহীনকৈও কেতিয়াবা পিন্ধিবলৈ মন যায় নহয়, তেতিয়া আপোনালোকে এইযোৰ কাপোৰ পিন্ধিব পাৰিব। ইয়াৰ দাম হৈছে আপোনাৰ 10,500 টকা। ইয়াতো এনেকৈ টেষ্টেড আছে 10,500 টকা। জোনমণি হাজৰিকা, অবাই মই দিনৰ লাইফত দেখুওৱা ননী গাড়ী দিয়া কাপোৰযোৰ ল'ম বুলি ফোন কৰিছিলোঁ, হোৱাটছআপ কৰিছিলোঁ, কনফাৰ্ম কৰি দিয়া নাই, এতিয়া চিন্তাত পৰিছোঁ। মই বাৰু কাংকানৰ কাপোৰ এযোৰো পিন্ধিবলৈ নাপাম নেকি? জোনমণি হাজৰিকা বাইদেউ, প্লিজ আপুনি এতিয়া হোৱাটছআপত আহকচোন। আজি মানে বহুত বেছি ভিৰ, ইমানেই ভিৰ, মানে ধৰক হেৰি বুলি নহয়, আমাৰ বহুত পৰিয়ালো আছে বাহিৰৰ, সকলোৱে আহে ছানডে বন্ধত, বহুত বেছি ভিৰ আছিলে, সেইকাৰণে কিছুমান অনলাইনৰ কামৰ মানুহবোৰে আমাক সহায় কৰিবলগীয়া হৈছে। সেইবাবে ৰাতিপুৱা এযোৰ কাপোৰ পে'মেণ্ট কৰিছোঁ, হোৱাটছআপত পঠিয়াইছোঁ। থেংক ইউ বাইদেউ। ক'লোঁ আপুনি এবাৰ চাই দিব, মই পে'মেণ্ট কৰিবলৈ ৰেডি হৈ আছোঁ। বাইদেউ আপুনি এতিয়া হোৱাটছআপ কল এটা কৰি দিয়কচোন। আৰু এইযোৰ হৈছে লেভেণ্ডাৰ কালাৰত, এইযোৰো খুব ধুনীয়া। ইয়াৰ দামো হৈছে আপোনাৰ 10,500 টকা। ৰেডি টু ৱেৰ পাব 10,500 টকা। ইয়াতো আপোনাৰ টেষ্টেড আছে 10,500 টকা, খুব ধুনীয়া এইযোৰা লেভেণ্ডাৰ কালাৰত ল'ব পাৰিব 10,500 টকা। কম দামৰ নাই নেকি? কম দামৰ নাই, আপোনাৰ কাপোৰবোৰ বৰ ধুনীয়া। আগৰ লাইফৰ কাপোৰবোৰ বুক কৰি হোৱাটছআপত SMS কৰি আছোঁ, চাই দিবচোন। চাম চাম বাৰু। গুড ইভিনিং কাংকান ফেমিলি, গুড ইভিনিং। এইবোৰ হৈছে পটি আৰু ব্লাউজ পিচ, 10,200 টকা, খুব ধুনীয়া এইযোৰা কাপোৰ, ৰেডি টু ৱেৰ পাব। বা পিয়ৰ নুনি কাপোৰ নাই, পিয়ৰ নুনি কাপোৰ একেবাৰে নাই, এতিয়া বনাব নোৱাৰোগৈ আৰু পিয়ৰ নুনি কাপোৰ, সূতা ইমান দাম বাঢ়িছে, এতিয়া নবনাওঁ আৰু, থৈ দিম। কাৰোবাৰ পইচা থকা মানে বনাব পাৰিব, আমি নোৱাৰিম বনাবলৈ। আৰু এই কালাৰ খুব ধুনীয়া, বাদাম বাকলি বুলি ক'ব লাগিব। বিশ্বনাথত কিমান দিন লাগিব? এসপ্তাহ লাগিব। এইযোৰ বাদাম বাকলি কালাৰ, খুব ধুনীয়া কিন্তু এইযোৰ কাপোৰ, কালাৰ কম্বিনেশ্যনৰ সৈতে খুবেই ধুনীয়া। 9,700 টকা, 9,700 টকা এইযোৰা ৰেডি টু ৱেৰ পাব। এইযোৰ কাপোৰ চিম্পুলত ধুনীয়া, 9,700 টকা। বা পে'মেণ্ট কৰিলোঁ হোৱাটছআপত, চাবচোন চাম চাম আপোনাৰ দোকানত তিনিচুকীয়াত আছে নেকি? নাই নহয় বাইদেউ, আৰু এইযোৰ হৈছে খুব ধুনীয়া ব্লু কালাৰত, 9,500 টকা ৰেডি টু ৱেৰ থাকিব, 9,500 টকা ৰেডি টু ৱেৰ পাব। ইয়াতো আপোনাৰ এনেকৈ টেষ্টেড ৰিজাল্ট আছে, 9,500 টকা ৰেডি টু ৱেৰ পাব। আৰু আমাৰ লাইভ চাই ভাল পালে, লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা, আমাৰ দোকানখন আছে চাৰ্কিট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। 9,500 টকা এইযোৰ কাপোৰ ৰেডি টু ৱেৰ পাব। আজি ফাৰ্ষ্ট চাইছোঁ, খুব ধুনীয়া, থেংক ইউ। 30 মাৰ্চত পে' কৰিলোঁ নুনি কটন এযোৰ কাৰণে, পঠালে নেকি বাইদেউ? ফ্ৰম যোৰহাট লেখিকা বি বৰা বাইদেউ, আপোনাৰ মই ৰ'ব, আপুনি 7 হেৰি নাম্বাৰত, আমাৰ অৰ্ডাৰ মেইন অৰ্ডাৰ নাম্বাৰত কৰা নাই ন বাইদেউ আপুনি বুকিংটো, সেইকাৰণে অকণমান পলম হৈছে নেকি বাইদেউ? এযোৰ হৈছে পিয়'ৰ পাটৰ, এযোৰো ধুনীয়া, য়েল্ল'ত গ'ল্ডেন। এইযোৰ দেখা নাপাব কালাৰটো, কিন্তু বহুত ধুনীয়া কাপোৰযোৰ, ইয়াতো লেবৰেটৰী টেষ্টেড আছে। ইয়াৰ দাম হৈছে আপোনাৰ হেৰি 8,900 টকা, 8,900 টকা, য়েল্ল'তে য়েল্ল' খুব ধুনীয়া এযোৰ, 8,900 টকা ৰেডি টু ৱেৰ থাকিব। বাইদেউ মই হোৱাটছআপত কাপোৰ তিনিযোৰ দিছোঁ, আছেনে নাই চাবচোন। ঠিক আছে, অনিতাই চাই আছে বাৰু। গুড ইভিনিং, আপোনাৰ হোৱাটছআপ নম্বৰটো দিবচোন, 7002708933। বা মুগাৰ সূতা দিলে কি মুগা যোৰা দিব নেকি? অঁ, লৈ যাব পাৰিবা, সূতা দিয়া আৰু সেইটো পইচাত মিলাই কিনে কাপোৰ এযোৰ লৈ যোৱা, আমাৰ সূতা ইমানেই অভাৱ হৈছে। আৰু এযোৰ হৈছে আপোনাৰ পিয়ৰ পাটৰ, খুব ধুনীয়া, তামা গুণা আৰু চিলভাৰ গুণাত কৰা আছে, আৰু য়েল্ল' কালাৰ ব্ৰাইট, ভিতৰতো অকণি অকণি বুটা আছে। 10,500 টকা ৰেডি টু ৱেৰ পাব, 10,500 ৰেডি টু ৱেৰ পাব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছআপ নম্বৰ হৈছে 7002708933। 10,500 টকা, খুব ধুনীয়া এই কালাৰ, কপাৰ গুণাটো আছে, কাংকান কাপোৰবোৰ ৰিজনেবল। থেংক ইউ বাইদেউ। আৰু এযোৰ হৈছে পিয়ৰ টচৰ, খুব অ' চৰি, পিয়ৰ পাটৰ, আচলতে টচ টচ কৰ, মুখখনো বেয়া হৈ গৈছেগৈ আৰু, খালি টচে ওলায়, খুব ধুনীয়া। ইয়াৰ দাম হৈছে আপোনাৰ 9,700 টকা, এইযোৰা হেভি আছে কিন্তু, 9,700 টকাত দিয়া হৈছে।
ready to wear papa, no has a hat cotoka, ejura, tuni azura, jodi palpice, screenshot, amar WhatsApp number to Kajukuibul and Apahibo, amar WhatsApp number is 7002708933, no has a hat cotoka, ejura, nalukela poparibo. Good evening, Hokuluke, good evening, Akokumrik Sudung, amar Hondia life, Apnaluke, Sudama lifestyle, palpice, and the share Kuibuluna Pahibo. আমি লাইভ আহি আছো ধেমাজিৰ পৰা আমাৰ দোকানখন আছে সাকিত হাউছ সন্মুখত আৰু এই জৰু হৈছে ব্ল্যাক আৰু সিলভাৰ যি সকলে ব্ল্যাক লাভাৰছ লব পাৰিব 11000 টকা পৰিব এই জৰু বা এতিয়া এই দামৰ হুতাত কিনি বনুৱা যে 11000 টকা ৰেডি টু ৱেৰ পৰিব ৰেডি টু ৱেৰ থাকিব ব্ল্যাক আৰু সিলভাৰ 11000 টকা পৰিব এই জৰু কাপোৰ খুব হেভি হৈ গৈছে ব্ল্যাক আৰু সিলভাৰ বেজ বা মই কল কৰি আছো উঠোৱা নাই হয়তো ব্যস্তৰ বাবে আপুনি প্লিজ এবাৰ সব ঠিক আছে বা WhatsApp-ত এটা মিস কল দি থৈ দিও 7002708933 এই নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব এই জৰু ব্ল্যাক আৰু বহুত ধুনিয়া কাংকানে এইটো কাংকান দা বহুত ধুনিয়া আছে এই জৰু কাপোৰ ব্ল্যাক আৰু 12200 টকা খুব ধুনিয়া এই জোড়া সিলভার গুনা আৰু কপার গুনারে কৰা হৈছে 12200 টকা এই জোড়া লব পাৰিব মই লম দে বুক কৰিলো দে থ্যাংক ইউ পিওটস দেখাবছ নিতে পিওটস নবন হবে 26 তারিখে 26 টু 26 টু এটা 10 দিন আজি হল জানো এটা মানে পাম বাৰু ফ্ৰম বিশ্বনাথ পাব কোনমান সময় লাগে ইয়াৰ দাম হৈছে আপোনাৰ 12200 টকা পটিউ সাকি ধুনিয়া সাকি ধুনিয়া কাপোৰ জোড়া আৰু তাৰ পিছত 12200 টকা ব্লাউজ পিছো ধুনীয়া এইটো হৈছে ব্লাউজ পিছৰ পটিটো 12200 টকা শ্বেয়াৰ কৰিলোঁ থেংক ইউ ৱাও কালেকশ্যন থেংক ইউ এইযোৰ খুব ধুনীয়া এইযোৰত মানে কি বুলি ক'ম লাইট পাৰ্পল কালাৰ গুণা আৰু চিলভাৰ গুণাত কৰা হৈছে ইয়াৰ ফুলৰ ডিজাইনবোৰ চাওক এইটো অলপ দাম হ'ব 10200 টকা সবিতা দেউৰী বাইদেউ গুড ইভিনিং অধিক মাছত বগালিখন 10200 টকা এইযোৰ কাপোৰ ইয়াতো টেষ্টেড আছে 10200 টকা এইযোৰা ধুনীয়া যোৰা ল'ব পাৰিব 10200 টকা আৰু আমাৰ লাইফ চাই যদি ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈ নপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে চাকিত হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত বহুত ধুনীয়া লাগিছে বা কাপোৰবোৰ থেংক ইউ এইযোৰ কি ধুনীয়া চাদৰখন কেঁচা পাটৰ বহুত ধুনীয়া আৰু মাজত অলপকৈ হেভিকৈ কৰি দিয়া হৈছে চাদৰখন কেঁচা পাটৰ হ'ব মাজত পাটো দিয়া আছে বাৰু ইয়াৰ দাম হ'ব আপোনাৰ 11200 টকা 11200 টকাৰ লগতে ৰেডি টু ৱেৰ থাকিব 11200 টকা খুব ধুনীয়া এইযোৰটো ভাল লাগিছে কেঁচা পাটৰ চাদৰ 11200 টকা আৰু আমাৰ লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আৰু মেখেলাখন হৈছে এখন পাটৰ 11200 টকা গেৰ ডিজাইনৰ মিচিংযোৰা দেখাবচোন বাইদেউ এতিয়া মিচিংযোৰা নহয় অলিভ পাট গুড ইভিনিং বাইদেউ এক্সেলেণ্ট কাপোৰবোৰ থেংক ইউ এক্সেলেণ্ট কালেকশ্যন ইমান ধুনীয়া কাপোৰ থেংক ইউ বহুত ধুনীয়া কাপোৰ এতিয়া অকল স্পেচিয়েল পাটৰ লাইভ বিহুৰ বাবে দেখুওৱা হৈছে যিহেতু আজি দেখালে যিসকলে পচন্দ কৰিব বা ইউটিউবত যিসকলে চাই আমি আজি আপলোড কৰি দিম লগে লগে ইয়াৰ দাম হৈছে আপোনাৰ 9900 টকা ৰেডি টু ৱেৰ থাকিব পিয়ৰ পাটৰ সেইকাৰণে আমি অকল পিয়ৰ পাটহে দেখুৱাইছোঁ যিসকলৰ পাটৰ লোৱাৰ কথা চিন্তা আছিলে এই বিহুত আপোনালোকে চাই যদি দামে দৰে মিলে যদি ডিজাইনে পচন্দ হয় তেতিয়া আপোনালোকে ল'ব পাৰিব 9700 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002708933 কাপোৰবোৰ বহুত ধুনীয়া লাগিছে থেংক ইউ আহি পালে অকণমান ৰ'ব মোৰ বেছি একো নাই মোৰ বেছি সময় নালাগে আৰু হৈ যাব আৰু এইযোৰ হৈছে ৰেডত বহুত ধুনীয়া ৰেডতে ৰেড কালাৰ মিনা কৰা কি ধুনীয়া চাচোন ফুলটো চাওক 18700 পৰিব এইযোৰ বহুত ধুনীয়া কাপোৰ 18700 ইয়াতো আপোনাৰ টেষ্টৰ ৰিজাল্ট আছে আৰু উল্টাটো চাওক মেখেলাখনো বহুত ধুনীয়া ন একদম ধুনীয়া কাপোৰ এইযোৰ ৰেডত 18800 আৰু যিসকল হেৰি কইনাসকলে গৈ আছে চাব পাৰে আৰু কইনাৰ স্পেচিয়েল কাপোৰ বুলিয়ে ক'ব লাগিব আৰু ব্ৰাইট কালাৰে সদায় আমি ফূৰ্তি বা ভাল লগা দিনবোৰতহে পিন্ধোঁ সেইকাৰণে কইনাৰ কাৰণে স্পেচিয়েল বুলি ক'ব পাৰে নহ'লেও আপুনি ময়ো পিন্ধিব পাৰিম চিম্পুলত খুব ধুনীয়া কাপোৰ এইযোৰ
এইযোৰ চব কি ধুনীয়া, ফিনিচিং বহুত ধুনীয়া। বগা পাটৰ যোৱাকালি সন্ধিয়া দেখুৱাইছিলোঁ বাইদেউ, একেটা ডিজাইনেহে দেখাইছোঁ। এইযোৰ হৈছে 9700 টকা ৰেডি টু ৱেৰ থাকিব, 9700 ৰেডি টু ৱেৰ থাকিব। পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7008700270893। এইটো চাকি মাত 7002708933। খুব ধুনীয়া এই কাপোৰ, টান দিয়াটো নালাগে, এইটো কি হ'ব, অৰ্ডিনেৰী লাগিছে নি, এইটো লৈ থওক, এইটো নালাগে। ব্লেকযোৰৰ দাম 12200 টকা। ব্লেকযোৰ বিৰাট ধুনীয়া, কিন্তু এক পিচি আছোঁ, ফিনিচিং একদম আৰু ডিজাইনৰ সৈতে খুবেই ধুনীয়া। এইযোৰ হৈছে একদম ঠাণ্ডা ঠাণ্ডা কুল কুল কালাৰ, লগতে ফ্লাৱাৰ কাম ফুল কম্বিনেশ্যনো ঠাণ্ডা ঠাণ্ডা কুল কুল, লাইট এজাৰ ফুলৰ কালাৰ, চিলভাৰ গুণা। ইয়াৰ দাম হ'ব আপোনাৰ 12200 টকা, কিন্তু আপোনালোকে 11800 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব। 11800 টকাত এইযোৰ কাপোৰ ল'ব পাৰিব। যদি লাইভ চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা, আমাৰ দোকানখন হৈছে চাকিত হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। খুব ধুনীয়া এইযোৰ আপোনালোকে ল'ব পাৰিব। কেলৈ ইমান দাগ দাগ হৈছে, কাপোৰ শুকোৱা নাই নেকি আজি? কাপোৰ শুকোৱা নাই চাগে, ভালকৈ মেলি চাচোন, কিবা হ'লে মাৰি কিনি থৈ দিয়ে। এইটো চাগে বৰষুণতে কাটিছে, এইটো নহ'ব। এইটো কেতিয়া কাটিছে হা ভাইটি? এইটো শুকোৱা নাই, কাপোৰ শুকোৱাই নাই, তিতা আছে। এইটো ডাৱৰীয়া হৈছে যে কাপোৰ নুশুকোৱাকৈ কাটিছে ন? এইটো ৰখি লৈছোঁ, এইটো শুকুৱাব লাগিব। আৰু এইটো কাপোৰ নুশু আজি এইকেইদিন ডাৱৰীয়া হৈছে, হালতে শুকুৱাব দিব লাগে। 12-13 ভিতৰত দেখাব বা, ঠিকেই আছে বাৰু। এইযোৰ হৈছে খুব ধুনীয়া, এযোৰ হোৱাইটত কপাৰ গুণা ৰেড মিনা, মিনচিট নহয় কিন্তু, কইনাৰ মাক বা আমিও পিন্ধিব পাৰিম। আৰু ধুনীয়া, আপোনালোকে যদি কইনাৰ মাকক ইচ্ছা কৰে কইনাৰ মাককো দিব পাৰিব, যদি দৰাৰ মাকক দিব বিচাৰে কইনাই দৰা কইনাও দিব পাৰিব। খুব ধুনীয়া, আৰু এইযোৰ ছিংগল পিচে আছে। ৰ'বা দেই মই দামটো চাই লওঁ। খুব ধুনীয়া এইযোৰ, অ' বাপৰে দাম আছে, 12200 টকা পৰিব এইযোৰ, 12200 টকা। খুব ধুনীয়া এইযোৰা, ধুনীয়া কাপোৰ চাবলৈ আহি গ'লোঁ। কালি দুযোৰ কাপোৰ পচন্দ কৰি হোৱাটছএপত পামনে সুধিছিলোঁ, উত্তৰ দিয়া নাই যে। বীণা বৰা বাইদেউ, মই কালি বহুত মেছেজ পঢ়িলোঁ, ৰাতিপুৱালৈকে পঢ়িলোঁ, থাকি যাবতো নালাগিছিলে দেখোন ছাৰ, তই মোকো নিছ লগতে। আৰু এইযোৰ হৈছে খুব ধুনীয়া, কালাৰ কি কালাৰ কম ক'ব জনা নাই, কিন্তু কালাৰটো খুব ধুনীয়া, চিলভাৰত গ'ল্ডেন আৰু এই ডিজাইনছত। 12200 এইযোৰা, ব্লেকযোৰ বৰ ধুনীয়া হয় বাইদেউ, 12200 এইযোৰা আপোনালোকে ল'ব পাৰিব। আমাৰ লাইফ চাই ভাল পালে, লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব। এইকেইটা মেখেলা গোটেইখিনি বান্ধি বান্ধি থ'ব লাগিব, ৰাখি থৈ দে, পুৰা টাইটকৈ বান্ধি দেচোন, হেৰি নিচিনাকৈ পাট কাপোৰ বান্ধা নিচিনা বান্ধি থৈ দে, তেতিয়া ভিজা সময়ত কাটিছে আকৌ সিহঁতে। 12200 টকা ৰুবি শইকীয়া বাইদেউ, 91 কাপোৰ এযোৰ পইচা দিছিলোঁ, কিন্তু আপোনাৰ তাত মই এযোৰো নাপালোঁ, কাপোৰ আছে বুলি কৈ হোৱাটছএপত পইচা ভৰাই দিবলৈ ক'লে, বাট আজিলৈকে পোৱা নাই পইচা ঘূৰাই দিব বুলিছে। আমাৰো আপোনাৰ কাপোৰ পিন্ধিবলৈ মন যায়। অঁ বাইদেউ, আপুনি কালি আপুনি কিমান দিছিলে জানো বাইদেউ? যদি নুনিকটন দিছে কাইলৈকে ৰখি দিয়ক, ৰখি দিয়ক, ৰাখি থাকে তছ ন, কিমান 50-52 কি হয় যোৰা নেকি? এই নহয় হেৰিত আহে ন, 56-ত দিয়ে, 56-ত দিয়ে, ছয়ত ৰাখিব পাৰ। আৰু এইযোৰ হৈছে খুব কোমল মৰম লগা ঠাণ্ডা ঠাণ্ডা কুল কুল কালাৰ, ভাল লগা কালাৰ। আৰু এইযোৰ পিন্ধিলে একেবাৰে নিজকে খুব গহীন, একদম ফৰ্মেলিটিত আহি যাব, মানে খুব ধুনীয়া এইটো কালাৰ। ইয়াৰ দাম হৈছে আপোনাৰ 10200 টকা, ৰেডি টু ৱেৰ থাকিব। মিচিং ডিজাইন পাটৰ দেখাবচোন বাইদেউ, মিচিং ডিজাইনৰ পাটৰ নাই এতিয়া, মানে আছে কিন্তু নেদেখাওঁ আৰু। ইয়াৰ দাম হৈছে আপোনাৰ 10200 টকা, ৰেডি টু ৱেৰ থাকিব। ইয়াত আপোনাৰ তামা গুণা দিয়ে কৰা হৈছে, আৰু
আৰু লাইফ চাই ভাল পালে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ব্লেক জোৰ জাপিলে নেকি বাৰু সিহঁতে যদি জাপা নাই মই দেখাবলৈ চেষ্টা কৰিম বাৰু এইযোৰ হৈছে পিয়ৰ পাটৰ ধুনীয়া যোৰা আৰু খুব হেভিয়ে আছে এইযোৰ ক'ব গ'লে মানে কইনাৰ যোৰাৰ লগত এনেকুৱা এটা যোৰা দিম বুলি ক'লেও দিব পাৰিব খুব হেভিয়ে আছে ইয়াৰ দাম হৈছে আপোনাৰ 12,200 টকা 12,200 টকা গোটেইখিনিতে ডাঙৰ ডাঙৰকৈ বুটা দিয়া আছে 12,200 টকা 66 কেলে আমাৰ দেখোন 56 আহে অঁ তাৰ 400 টকা এটা দিব পাৰিম তাতকৈ বেছি দিব নোৱাৰিম নহয় মেইনছেট এযোৰ দেখাব মেইনছেহে বাইদেউ এতিয়া দেখুৱা নহ'ব মানে বহুত হেৰি হৈ গ'ল যে বহুত খুলিলে আৰু বেচাকেইটাও জাপিব লাগে যে সেইকাৰণে অ' বাপৰে 20,400 আছিল অ' বাইদেউ আপুনি ভিডিঅ' কল কৰি চাই লওকচোন প্লিজ এতিয়াই ফোন কৰকচোন 20,400 ৰবিচকীয়া বাইদেউ আপুনি অনিতা চাগে চিলাবলৈ দিছে নেকি ৰ'ব মই এতিয়া স্ক্ৰীনশ্বট এটা মাৰি থৈ দিছোঁ আপুনি হোৱাটছএপ নম্বৰটো শ্বেয়াৰ কৰকচোন বাইদেউ এইযোৰ হৈছে আপোনাৰ 9,700 ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লয় আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 700-270-8933 9,700 বকুল বৰুৱা গুড ইভিনিং বা গুড ইভিনিং মোৰ কাপোৰযোৰ পাৰোঁ ভাল লাগিছে ব্লাউজ পিচে সৰু মিচিং কাপোৰত কেতিয়াবা সৰু হয় বাইদেউ এই ধুনীয়া ব্লাউজ পিচটো কাৰ হয় বাৰু এয়া অ' বাপৰে ভাগৰ লাগি গৈছে আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ এইযোৰ আপোনালোকে শাহুমাক দিব পাৰিব নিজেও কেতিয়াবাই পিন্ধিব পাৰিব ইয়াৰ দাম হ'ব আপোনাৰ 8,500 টকা লগতে ৰেডি টু ৱেৰ থাকিব 8,500 টকা ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক আৰু আমাৰ লাইভ চাই ভাল পালে লগতে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব আমি লাইভ আহি আছোঁ ধেমাজিৰ পৰা চৰি 24 বাইদেউ তেন্তে ৰখি দিয়ক কাইলৈ ননিকতন অলপ ষ্টক আহিব আপুনি চাই কৰি ল'ব পাৰিব কেঁচা পাত নেকি কেঁচা দেখোন নহয় ন কি ধুনীয়া কালাৰটো সঁচাকৈ বহুত ধুনীয়া ব্ৰাইট কালাৰ এইযোৰ কইনাক লগতে এটা দিব পাৰিব বা নিজেও পিন্ধিব পাৰিব বহুত ধুনীয়া ব্ৰাইট অৰেঞ্জ কালাৰ ইয়াৰ দাম হৈছে আপোনাৰ 11,200 টকা 11,200 টকা ৰেডি টু ৱেৰ থাকিব 11,200 ৰেডি টু ৱেৰ থাকিব পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 700-270-8933 700-270-8933 লগতে সেইযোৰো দেখাই দে এই ব্লাউজ পিচটো ক'ৰ হয় ইমান ধুনীয়া ব্লাউজ পিচটো দে তাকে দেখাই থাকোঁচোন ইমান ধুনীয়া ব্লাউজ পিচ এইযোৰ ব্লাউজ পিচখন দেখিছোঁ কিন্তু ইয়াৰ কাপোৰযোৰ ক'ত আছে সিহঁতে মোক দেখাই দিয়া নাই সেইকাৰণে মই ব্লাউজ পিচটোকে দেখাই দিছোঁ বহুত ধুনীয়া আছে ব্লাউজ পিচটো বিলটো তাত বনাই দে তাৰপৰা উঠ কেছৰ পৰা দি দে হা হেৰিটো নালাগে যিটো ঠিক নহয় নালাগে দেখা নালাগে আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগাৰ খুব ধুনীয়া যোৰা কাপোৰবিলাক ট্ৰেডমাৰ্ক আছেনে বাইদেউ আছে আছে আপোনাৰ চিল্কমাৰ্ক লেবৰেটৰী টেষ্টেড হ'ব আৰু এইযোৰ হৈছে পিয়ৰ মুগা মানে পিয়ৰ মুগাটো ওচৰতে আছিলে দুযোৰ সেইকাৰণে দেখাই দিলোঁ আৰু ইয়াৰ দাম হৈছে আপোনাৰ 36,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ ৰাখক 36,000 পচন্দ হ'লে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপ নম্বৰত যোগাযোগ কৰিবলৈ নাপাহৰিব আমাৰ হোৱাটছএপ নম্বৰ হৈছে 700-270-8933 700-270-8933 পিয়ৰ মুগাৰ এইযোৰা ল'বলৈতো ক'ব নোৱাৰোঁ তথাপিও দেখুৱাই দিছোঁ আৰু ল'বলৈ ক'বকৈ মোৰ বেয়াই লাগে ইমান দামী কাপোৰ মই শুৱালকুছিৰ পৰা চাই আছোঁ সেইকাৰণে সুধিছোঁ হয় গোটেইখিনি টেষ্টেডে হয় এটাও টেষ্টেড নোহোৱা নাই গোটেইখিনি আমাৰ লেবৰেটৰী টেষ্টেডে হয় আৰু এইযোৰ হৈছে আপোনাৰ পিয়ৰ মুগাৰ খুব ধুনীয়া যোৰা আৰু ইয়াৰ দাম হ'ব আপোনাৰ 33,500 খুব ধুনীয়া এই বিহুত যদি ভাবে মুগাত ৰঙা ফুল থকা পিন্ধিম বুলি বা ল'ম বুলি ল'ব পাৰিব আৰু মুগাত ৰঙা কলা সদায় ভাল লাগে সদায় এভাৰগ্ৰীণ যেনে হৈ থাকে ইয়াৰ দাম হৈছে 33,500 ৰেডি টু ৱেৰ পাব বা দুযোৰ বাইপাছ পঠাইছিল নেকি এযোৰ মানে দুযোৰ পোৱা নাই এযোৰ ড্ৰেছত বোলো বৰা বুলি দিয়া আছিল সেইটো চাগে বাইপচ নহয় ডিটি ডি চিতে কিবা সিহঁতে দিলে নেকি তোমাক কল কৰিছিলে নেকি বা টচৰ ছিংগল ছেটৰ পাম নেকি কাষ্টমাৰে মোক কৈ আছে লাগে কফি কালাৰ পতি হ'লেও হ'ব বোলে চাব লাগিব আৰু নুলিয়াবা আৰু আমাৰ আজিৰ লাইফ আমি ইয়াতে সামৰিলোঁ এতিয়া শুভৰাত্ৰি আকৌ কাইলৈ লগ পাম